হেল্ল' এভৰিৱান, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ চবেই ভালে আছে। চ' আজিৰ ভিডিঅ'টো ইফতাৰ ৰেডি কৰাৰ পৰা ষ্টাৰ্ট কৰিছোঁ। এইপিনে মায়ে পুৰি ভাজি আছে আৰু এয়া শ'ল মাছ বনাইছিলে বৌয়ে, বহুত টেষ্টি হৈছিলে এইটো। আৰু এইপিনে আমাৰ ইফতাৰ ৰেডি, আজি আলহী আহিছে, আলহীৰ কাৰণে এইকেইটা প্লেট ৰেডি কৰা হৈছে। বৌৰ ভাইটিহঁত আহিছে, সিহঁতৰ কাৰণে এয়া ইফতাৰ ৰেডি কৰা হৈছে। এইপিনে আমাৰ ঘৰতো বনোৱা হৈছিলে ইফতাৰ, আৰু বৌৰ ভাইটিহঁত যে আহিছিলে সিহঁতেও লৈ আহিছিলে ইফতাৰ। আৰু এয়া পিছদিনাখনৰ ভিডিঅ'। মই আৰু মিষ্টাৰ গৈছিলোঁ টাইলছ কিনিবলৈ আমাৰ ৱাশ্বৰুমৰ কাৰণে, আৰু ইয়াৰ পৰা বহুতখিনি ভাল লাগিছিলে, কিন্তু আমি এইটো চুজ কৰিলোঁ, এইটো বহুত বেছি ভাল লাগিছে মোৰ, সেইকাৰণে এইটো ল'লোঁ। আৰু ফ্ল'ৰৰ কাৰণে লোৱা হৈছিলে পিংক আৰু হোৱাইটত, আৰু ফ্ল'ৰৰ কাৰণে বহুতকেইটা চাইছিলোঁ এইকেইটা, কিন্তু এইকেইটাৰ ভিতৰত ভাল লাগিছিলে, যদিও ইয়াত ৱালৰখিনি ভাল লগা নাই, সেইকাৰণে সেইখন দোকানৰ পৰা নল'লোঁ। আৰু এইখিনি আৰু এখন দোকানত চাইছিলোঁ, ব্লেক আৰু গোল্ডেনত, ইমান বেছি ভাল লাগিছিলে এইটো। কিন্তু এয়া বোলে বাথৰুমৰ কাৰণে ভাল, কিন্তু বাথৰুমৰ কাৰণে এতিয়া নালাগে আমাৰ, খালি টয়লেটৰ কাৰণে লাগে, সেইকাৰণে সেইখিনি ল'লোঁ। আৰু তাৰপিছত ৰাতি হৈ গ'ল, ৰাতি আমি খালোঁ এয়া ম'ম'জ আৰু পাপৰি চাট খাইছিলোঁ, মানে ডাকাপতিৰ পিনে গৈছিলোঁ যে তাত সেইখিনি বহুত ভাল পোৱা যায়, তাৰপৰা খালোঁ, বহুত ভাল লাগে তাত। এয়া বনাই আছিলে দাদাই পাপৰি চাট, বনাওঁতে যে দেখি বহুত ভাল লাগে সেইকাৰণে, আৰু তেতিয়া তাতে খালে ভাল লাগে, কিন্তু পেক কৰি আনিলে যে ঘৰত আনোতে আনোতে হেমেকি যায়, ভাল নালাগে। আৰু এয়া পিছদিনাখন আমাৰ ঘৰত আনিছিলে এখন নতুন পালেং, এয়া অৰ্ডাৰ দিয়া হৈছিলে য'ত মোৰ ফাৰ্নিচাৰ বনাইছে তাতে, আৰু এয়া হৈ গ'ল, লৈ আহিছে, এইটো দাদাৰ কাৰণে অনা হৈছিলে। আৰু এইপিনে বনাই আছোঁ মই পকৰি আৰু বুট ভাজিছোঁ ইফতাৰীৰ কাৰণে। হেল্ল' এভৰিৱান, আজি গৈ আছোঁ মই টাউনলৈ মোৰ শাহুমাৰ লগত, তেওঁৰ লগত গৈ আছোঁ, কিবা কিবি কিনিব আছে, কিচেনৰ সামান, সেইটো কাৰণে গৈ আছোঁ তেওঁৰ লগত। আৰু আজি ফাৰ্ষ্ট টাইম গৈ আছোঁ মানে কিবা কিনিবলৈ একেলগে, চ' মই ৰেডি হৈ গৈছোঁ এতিয়া, মই চেলোৱাৰ পিন্ধিছোঁ আৰু এতিয়া যাম, আহি আছে তেওঁ, ইয়াৰ পৰা মোক লৈ যাব। বাচন বৰ্তনখিনি লোৱা হ'ল, এতিয়া সিদিনা যে টাইলছ নিছিলোঁ, টাইলছ অলপ কম পৰিছে, সেইটো আকৌ ল'ব লাগিব কেইটামান পিচ, সেইকাৰণে আহিছোঁ এতিয়া টাইলছখিনি লৈ পিছত যামগৈ।